বন্ধুসকল, সকলোকে চেনেল প্ৰজ্ঞা ইম্পালছলৈ স্বাগতম জনাইছোঁ। এই ভিডিঅ'ত আমি অসম আৰক্ষীৰ ABUB SI এক্সামৰ বাবে অত্যন্ত উপযোগী সম্ভাৱনাপূৰ্ণ 50টা প্ৰশ্ন উত্তৰ আগবঢ়াইছোঁ। আপোনালোকে অতি মনোযোগেৰে ভিডিঅ'টো স্কিপ নকৰাকৈ চাব। আহক দেৰি নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰশ্ন এক, অসম আৰক্ষীৰ বৰ্তমান সঞ্চালক প্ৰধান কোন? উত্তৰটো হ'ব জ্ঞানেন্দ্ৰ প্ৰতাপ সিং। কুৱেশ্যন টু, অসম আৰক্ষীৰ মূল বাণী কি? উত্তৰটো হ'ব জনহিত জনসেৱাৰ্থে। কুৱেশ্যন থ্ৰী, APRO প্ৰশিক্ষণ মহাবিদ্যালয় জালুকবাৰীত কেতিয়া স্থাপন হৈছিল? উত্তৰটো হ'ব 1975 চনত। কুৱেশ্যন ফ'ৰ, অসম আৰক্ষীৰ মুখ্য কাৰ্যালয় ক'ত অৱস্থিত? উত্তৰটো হ'ব গুৱাহাটীৰ উলুবাৰীত। কুৱেশ্যন ফাইভ, অসম আৰক্ষীৰ কেইখন প্ৰশিক্ষণ প্ৰতিষ্ঠান আছে? উত্তৰটো হ'ব 4খন। কুৱেশ্যন ছিক্স, মহিলাৰ IPL 2023 অৰ্থাৎ 2023 চনত মুম্বাই ইণ্ডিয়ানছ দলত স্থান পোৱা অসমৰ মহিলা খেলুৱৈগৰাকী কোন? উত্তৰটো হ'ব জিন্তিমণি কলিতা। কুৱেশ্যন ছেভেন, অসম আৰক্ষীৰ পুৰণি নাম কি আছিল? উত্তৰটো হ'ব দি আছাম ফ্ৰণ্টিয়াৰ পুলিচ, 1882 চনত গঠিত হৈছিল। নেক্সট কুৱেশ্যন এইট, VDP আছাম অৰ্থাৎ অসম গাঁওৰক্ষী বাহিনী কেতিয়া গঠন হৈছিল? উত্তৰটো হ'ব 1949 চনত। কুৱেশ্যন নাইন, প্ৰাক স্বাধীনতাৰ সময়ত তেতিয়াৰ দি আছাম ফ্ৰণ্টিয়াৰ পুলিচৰ প্ৰথম সঞ্চালক প্ৰধান কোন আছিল? উত্তৰটো হ'ব RR কামিং। কুৱেশ্যন টেন, VDPৰ প্ৰতিষ্ঠাপক কোন আছিল? উত্তৰটো হ'ব হৰিনাৰায়ণ বৰুৱা। কুৱেশ্যন ইলেভেন, অসম আৰক্ষীৰ মুখ্য কাৰ্যালয় ক'ত স্থাপন হৈছিল? উত্তৰটো হ'ব শ্বিলঙত, 1935 চনত প্ৰথম স্থাপন হৈছিল। কুৱেশ্যন টুৱেলভ, কোন তাৰিখে গাঁওৰক্ষী বাহিনীৰ প্ৰতিষ্ঠা দিৱস পালন কৰা হয়? উত্তৰটো হ'ব 29 জানুৱাৰীত। কুৱেশ্যন থাৰ্টিন, অসম আৰক্ষীত অপৰাধ নিৰাময় শাখা কোন চনত যোগ হৈছিল? উত্তৰটো হ'ব 1913 চনত। কুৱেশ্যন ফ'ৰ্টিন, CM's স্পেচিয়েল ভিজিলেঞ্চ চেল কেতিয়া গঠন কৰা হৈছিল? উত্তৰটো হ'ব 1984 চনত। কুৱেশ্যন ফিফটিন, অসম আৰক্ষীৰ দ্বাৰা পৰিচালিত জনকল্যাণমূলক আঁচনিখনৰ নাম কি? উত্তৰটো হ'ব প্ৰহৰী। কুৱেশ্যন ছিক্সটিন, মাউণ্টেইন পুলিচ আছাম কোন চনত গঠিত হৈছিল? উত্তৰটো হ'ব 1964 চনত, 1964। কুৱেশ্যন ছেভেণ্টিন, ইউনিচেফৰ সহযোগত অসম আৰক্ষীয়ে ৰূপায়ণ কৰা আঁচনিখনৰ নাম কি? উত্তৰটো হ'ব আশ্বাস আঁচনি। কুৱেশ্যন এইটিন, ফাৰ্ষ্ট APBNৰ মুখ্য কাৰ্যালয় কোন জিলাত অৱস্থিত? উত্তৰটো হ'ব শিৱসাগৰ জিলাত। কুৱেশ্যন নাইনটিন, অসম আৰক্ষীৰ মুখ্য প্ৰশিক্ষণ প্ৰতিষ্ঠান ক'ত অৱস্থিত? উত্তৰটো হ'ব দেৰগাঁৱত। কুৱেশ্যন টুৱেণ্টি, অসম আৰক্ষীত থকা কামাণ্ডো বাহিনীটোৰ নাম কি? উত্তৰটো হ'ব ব্লেক পেন্থাৰ। কুৱেশ্যন টুৱেণ্টি ওৱান, অসম আৰক্ষীৰ কিমানটা ইণ্ডিয়ান ৰিজাৰ্ভ বেটেলিয়ন আছে? উত্তৰটো হ'ব 9টা। কুৱেশ্যন টুৱেণ্টি টু, কিমান চনত অসম নদী আৰক্ষী স্থাপন হৈছিল? উত্তৰটো হ'ব 1979 চনত। কুৱেশ্যন টুৱেণ্টি থ্ৰী, অসমত কিমানটা পুলিচ ৰেঞ্জ আছে? উত্তৰটো হ'ব 7টা পুলিচ ৰেঞ্জ আছে। কুৱেশ্যন টুৱেণ্টি ফ'ৰ, অসম আৰক্ষীৰ কামাণ্ডো বেটেলিয়নৰ মুখ্য কাৰ্যালয় ক'ত অৱস্থিত? উত্তৰটো হ'ব মান্দাকটাত। কুৱেশ্যন টুৱেণ্টি ফাইভ, ব্ৰিটিছ শাসনৰ সময়ত অসম প্ৰথম অসম পুলিচৰ কেইটা ভাগ আছিল? উত্তৰটো হ'ব 4টা ভাগ আছিল। বন্ধুসকল, এইখিনিতে আপোনালোকক আহ্বান জনাওঁ যে অসমৰ যিকোনো প্ৰতিযোগিতামূলক পৰীক্ষাৰ বাবে আমি এই চেনেলৰ জৰিয়তে সাম্ভাৱ্য প্ৰশ্ন উত্তৰ সদায় আগবঢ়াই আহিছোঁ। আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু নিয়মীয়াকৈ ভিডিঅ'সমূহ পাবলৈ বেল আইকনটো টিপিব, লাইক কমেণ্ট নিশ্চয় কৰিব। নেক্সট কুৱেশ্যন, কুৱেশ্যন টুৱেণ্টি ছিক্স, দেশৰ আটাইতকৈ পুৰণি অৰ্ধসামৰিক বাহিনীটোৰ নাম কি? উত্তৰটো হ'ব আছাম ৰাইফলছ। কুৱেশ্যন টুৱেণ্টি ছেভেন, গুৱাহাটীৰ আৰক্ষী আয়ুক্তালয় কেতিয়া স্থাপন কৰা হয়? উত্তৰটো হ'ব 2015 চনত।
কুৱেশ্যন 28 ফোর্থ এভিবিয়েনৰ মুখ্য কাৰ্যালয় ক'ত অৱস্থিত উত্তৰটো হ'ব গুৱাহাটীত কুৱেশ্যন 29 স্বাধীনতাৰ সময়ত অসম পুলিচৰ সংখ্যা কিমানজন আছিল উত্তৰটো হ'ব 8000 জন কুৱেশ্যন 30 অসম পুলিচ কমাণ্ডো বেটেলিয়ন কোন চনত গঠন কৰা হৈছিল উত্তৰটো হ'ব 1996 চনত কুৱেশ্যন নম্বৰ 31 অসম পুলিচৰ বৰ্তমান ষ্টেণ্ডাৰ্ড ইছ্যু আগ্নেয়াস্ত্ৰ কি উত্তৰটো হ'ব ইনচাৰ্চ ৰাইফল কুৱেশ্যন 32 কোন তাৰিখে অসম আৰক্ষী দিৱস পালন কৰা হয় উত্তৰটো হ'ব 1 অক্টোবৰত পালন কৰা হয় কুৱেশ্যন 33 কোনজন বিষয়াৰ প্ৰতি সন্মান জনাই অসম আৰক্ষী দিৱস পালন কৰা হয় উত্তৰটো হ'ব 1951 চনৰ 1 অক্টোবৰত অসম আৰক্ষী প্ৰধানৰ দায়িত্ব আই পি এছ বিষয়া আৰ কে চৌধুৰীৰ স্মৃতিত অসম আৰক্ষী দিৱস পালন কৰা হয় কুৱেশ্যন নম্বৰ 34 ৰাষ্ট্ৰীয় ক্ৰীড়া দিৱস কেতিয়া পালন কৰা হয় উত্তৰটো হ'ব 29 আগষ্টত পালন কৰা হয় উক্ত দিনত আমাৰ যি হকী যাদুকৰ ধ্যানচাঁদৰ জন্মদিন সেই তাৰিখতে 29 আগষ্টত ৰাষ্ট্ৰীয় ক্ৰীড়া দিৱস পালন কৰা হয় কুৱেশ্যন নম্বৰ 35 আন্তৰ্জাতিক মাতৃভাষা দিৱস কি তাৰিখে উদযাপন কৰা হয় উত্তৰটো হ'ব 21 ফেব্ৰুৱাৰীত উদযাপন কৰা হয় কুৱেশ্যন 36 ৰেড ক্ৰছ দিৱস কোন তাৰিখে পালন কৰা হয় উত্তৰটো হ'ব 8 মে'ত পালন কৰা হয় কুৱেশ্যন 37 বিশ্ব বন দিৱস কোন তাৰিখে পালন কৰা হয় উত্তৰটো হ'ব 21 মাৰ্চত পালন কৰা হয় কুৱেশ্যন 38 অসমৰ ক'ত আৰক্ষী প্ৰশিক্ষণ কেন্দ্ৰ আছে উত্তৰটো হ'ব দেৰগাঁৱত কুৱেশ্যন নম্বৰ 39 কোনটো জনগোষ্ঠীয়ে অসমত প্ৰথম ধানৰ খেতি কৰিছিল উত্তৰটো হ'ব বড়োসকলে প্ৰথম ধানৰ খেতি কৰিছিল কুৱেশ্যন নম্বৰ 40 অসমৰ ক'ত ডি আই এছ এল আইৰ কাৰখানা আছে উত্তৰটো হ'ব ধুবুৰীত আছে কুৱেশ্যন নম্বৰ 41 কটন কলেজ কিমান চনত স্থাপন কৰা হৈছিল উত্তৰটো হ'ব 1901 চনত কুৱেশ্যন নম্বৰ 42 অসমৰ কোন ঠাইত সাৰ কাৰখানা আছে উত্তৰটো হ'ব নামৰূপত কুৱেশ্যন নম্বৰ 43 অসমৰ একমাত্ৰ মানসিক চিকিৎসালয়খন ক'ত অৱস্থিত উত্তৰটো হ'ব তেজপুৰত অৱস্থিত কুৱেশ্যন নম্বৰ 44 অসমৰ কোনখন ঠাইত মৰাপাটৰ কাৰখানা আছে উত্তৰটো হ'ব শিলঘাটত আছে কুৱেশ্যন নম্বৰ 45 নটসাৰ্য বুলি কাক জনা যায় উত্তৰটো হ'ব ফণী শৰ্মাক কুৱেশ্যন নম্বৰ 46 প্ৰথম অসমীয়া উপন্যাসখনৰ নাম কি উত্তৰটো হ'ব ভানুমতী কুৱেশ্যন নম্বৰ 47 কিমান চনত অসম সীমান্ত আৰক্ষী সংগঠনে স্বতন্ত্ৰভাৱে কাম কৰাৰ আৰম্ভ কৰিছিল উত্তৰটো হ'ব 1974 চনত কুৱেশ্যন নম্বৰ 48 অসমৰ আঞ্চলিক গৱেষণাগাৰ ক'ত অৱস্থিত উত্তৰটো হ'ব যোৰহাটত অৱস্থিত কুৱেশ্যন নম্বৰ 49 আৰবী ভাষাৰ প্ৰশিক্ষণ মহাবিদ্যালয় ক'ত অৱস্থিত উত্তৰটো হ'ব ৰঙিয়াত কুৱেশ্যন নম্বৰ 50 খেলুৱৈ হিমা দাসক কি আৰক্ষী পদত নিযুক্তি দিছিল উত্তৰটো হ'ব ডি এছ পি পদত বন্ধুসকল এই ভিডিঅ'টো আজিলৈ ইমানতে সমাপ্ত কৰিছোঁ আমি নেক্সট ভিডিঅ' আৰু অতি গুৰুত্বপূৰ্ণ কিছু প্ৰশ্ন উত্তৰ আগবঢ়াম সকলোৱে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব সকলোকে ধন্যবাদ জনাই ভিডিঅ'টো আজিলৈ ইমানতে সামৰি মাৰিছোঁ ধন্যবাদ